তো নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? তো বাকী মানে কি ভিডিঅ'টোত স্বাগত কথা এটা কৈ লওঁ। যিহেতু লকডাউন চলি আছে বৰ্তমান, তো সেইবাবে কথা এটা ভাবিছোঁ। আপোনালোকে মোৰ যিমান ছাবস্ক্ৰাইবাৰ আছে সবে চাগে ভাওনা চায়েই, আৰু ভাওনা সবে প্ৰায়ভাগে কৰেই। তো সেইকাৰণে মানে কি এতিয়াতো ভাওনা নাই, সেইকাৰণে আপোনালোকৰে ভাওনা ভিডিঅ' দুটামান মোক দিয়ক, মই আপলোড মাৰিম। মানে এনেকৈ হ'ব, এনেকৈ ৰেকৰ্ড কৰি মানে মানে আগৰ ভাওনা ভিডিঅ' নহয়, মানে এতিয়াৰ ভাওনা ভিডিঅ' মানে আপোনাৰ এনেকৈ মোবাইলটো লৈ ল'ব, মোবাইলটো এনেকৈ বেকাকৈ ল'ব হা, মই যেনেকৈ লৈ আছোঁ এনেকৈ নল'ব, এনেকৈ ল'ব, এনেকৈ লৈ আপোনালোকৰ নিজৰ মনৰ পচন্দৰ যোনটো ভাল ভাওনাৰ ডাইলগ, আপুনি ভাওনাও হ'ব পাৰে না বেলেগ নাটকৰ ডাইলগ ক'ব পাৰে, খালি বেছি দীঘল নকৰিব, 2-3 মিনিটৰ ভিডিঅ' কৰিব, এনেকৈ ৰেকৰ্ড কৰি মোলৈ পঠিয়াওক। তো ঘৰতে বহি বহি আপোনালোকৰে ভাওনা চাওঁ, সবে চাওক, ফূৰ্তি এটা হ'ব নে কি কয়। আৰু আপোনালোকে মোক ভিডিঅ'টো দিবলৈ আপোনালোকে মোক ইনষ্টাগ্ৰামত মেছেজ কৰক, এইটো ইনষ্টাগ্ৰামৰ মোৰ আইডি হয়, ইয়াত আপোনালোকে যাওক, তাত মেছেজ কৰক ভিডিঅ' মৌ দিম ৰাংগাদা বুলি, ভিডিঅ' মৌ দিম বুলি দিব, যোনে যোনে মোক মেছেজ দিব ভিডিঅ' দিম বুলি, তেওঁলোকৰ ভিডিঅ'খিনি মোক কেনেকৈ দিব লাগে মই ইনষ্টাগ্ৰাম মেছেজত কৈ দিম। তো বুজি পালে কথাটো, কথাটো হৈছে এইটো মানে কি আপোনালোকে নিজৰ মন পচন্দ ভাওনা ডাইলগ হওক বা নাটকৰ ডাইলগ হওক ৰেকৰ্ড কৰক মোবাইলত, এনেকৈ মই যেনেকৈ মোবাইল লৈছোঁ তেনেকৈ ৰেকৰ্ড কৰক, আৰু নহবা মোবাইল থৈ ল'ব ক'ৰবাত, এনেকৈ মোবাইল ক'ৰবাত থৈ ল'লে এনেকৈ তাৰপিছত ৰেকৰ্ড কৰক, ৰেকৰ্ড কৰি পেলাই মোক ইনষ্টাগ্ৰামত মেছেজ কৰক, তাৰপিছত ভিডিঅ'টো ক'ত দিব লাগে মই ইনষ্টাগ্ৰামত কৈ দিম। আৰু ইনষ্টাগ্ৰামৰ আইডি মোৰ এইটো, আৰু ডেছক্ৰিপশ্যনত মই লিংকটো দি থ'ম ইনষ্টাগ্ৰামৰ, তো তাত গৈ ক্লিক কৰি দিব। আপোনালোকৰ ভিডিঅ' আপোনালোকে নিজে চাব মোৰ চেনেলত, তো ময়ো চাম, আৰু মানে কি সব ভিডিঅ' দিব নোৱাৰিব পাৰিম, তাৰ মাজত ছিলেক্ট কৰিম, মই ছিলেক্ট নকৰোঁ, মানে এনেকৈ বাতিত ভৰাই দিম, কিবা এটা আৰু যা যা নাম ল'ব তাৰে দি দিম, আৰু যিমান পাৰোঁ সবৰে দিবলৈ চেষ্টা কৰিম। আৰু ভাল ভালকৈ দিয়ক ভিডিঅ'কেইটা, আৰু মোবাইলটো এনেকৈ নল'ব, খালি এনেকৈ ল'ব হা, তো দিয়ক ভিডিঅ'বোৰ, তো ফূৰ্তি কৰোঁ আৰু গোটেইবোৰে ঘৰতে বহি বহি নিজৰ ভিডিঅ' চাই। আৰু ভাল যদি ধুনীয়াকৈ ভিডিঅ' দিয়ে মই তাত পাৰিলে মিউজিক ভৰাই দিবলৈ চেষ্টা কৰিম। তো দিয়ক ভিডিঅ'বোৰ, আৰু আহক এতিয়া মোৰ ভাওনাখনৰ ভিডিঅ'টো চাই লওঁ। আৰু মানে এইখন ভাওনা আছিল লকডাউনৰ একদম শেষৰ ভাওনাখন, মই কখিপুৰ পাঞ্চ হিৰণাক্ষ আৰু মহাকাল প্ৰণম নিয়োগ, তো চাওক আপোনালোকে ভিডিঅ'টো এনজয় কৰক। আৰু সেয়াই আৰু খেলি মেলি এইখনেই, সেইকাৰণে খেলি মেলি বুলি দিলোঁ আৰু গণ্ডগোল, লকডাউনৰ মনে মনে ভাওনা কৰি গণ্ডগোল বুলি এনেই দিছোঁ আৰু। তো সেয়াই আৰু চাওক, আৰু আপোনালোকে ভিডিঅ' মোলৈ দিয়ক। তো আহক আজি ভিডিঅ'টো আমি আৰম্ভ কৰি পেলাওঁ।
Rabal Jamu, Kunar Koro, Rabal Jamu, Shira Kuncha, Arhat Thogukhani, Mata